পরীক্ষার্থীসকল, পরীক্ষা দিলে নিশ্চয় ভাল হ'ল। অতি সহজ এটা প্ৰশ্ন আপোনালোকে পাইছিলে। মই মোৰ ভিডিঅ'বিলাকত কৈছিলোঁ যে আপোনালোকে ইমান টাফ চোৱাৰ প্ৰয়োজন নহ'ব, মেথছৰ কুৱেশ্যন অতি সহজ এটা কুৱেশ্যন হ'ব। পাঁচটামান কুৱেশ্যন আছিল অলপ ক্ৰিটিকেল, তো মই কুৱেশ্যনখিনি মই অলৰেডি মই কুৱেশ্যনখিনি পাইছোঁ সবৰ পৰাই। মই এটা দুটাকৈ কালেক্ট কৰি সংগ্ৰহ কৰি মই গোটেইকেইটা কুৱেশ্যন অলৰেডি ছেটিং কৰিছোঁ। তো আহক পোনপটীয়াকৈ কুৱেশ্যনকেইটা আপোনালোকৰ লগত ডিছকাছ নকৰিম আজি। আজি মাত্ৰ কি কৰিম, শুদ্ধ অপশ্যনকেইটা আপোনালোকৰ মাজত বাছি দিম, যাতে আপোনালোকে কিমান পাব, কনফিউজ হৈ আছে, কনফিউজটো দূৰ হয়। তো প্ৰশ্নবিলাক আপোনালোকক মজুত দিব, যিহেতু আপোনালোকৰ কি আছিলে, ধৰক ছিৰিজ বেলেগ বেলেগ আছিলে, কোনটো কাৰ কিমান নম্বৰত আছিলে সেইটো আপোনালোকে অলপ বিচাৰি ওলাব লাগিব। তো মই যেনেকৈ পাইছোঁ যে মই প্ৰশ্নকেইটা লিখিছোঁ যে কুৱেশ্যন নম্বৰ ওৱান, হাতৰ প্ৰথম চাৰিটা গুণিতক। এতিয়া হাতৰ গুণিতক বুলি ক'লে হাতৰ এক গুণ সাত, হাত দুই গুণ চৈধ্য, হাত তিনি গুণ একৈছ, হাত চাৰি গুণ আঠাইছ প্ৰথমৰ পৰা কৈছে। তো প্ৰথমৰ পৰা ক'লে এক দি পূৰণ কৰক, দুইৰে কৰক, তিনিৰে কৰক, চাৰিৰে কৰক। তো শুদ্ধ উত্তৰ চি হৈছে, ছেভেন, ফৰ্টিন, টুৱেণ্টি ওৱান এণ্ড টুৱেণ্টি এইট সকলোৰে হৈছে, কোনো কাৰোৰে এইটো কুৱেশ্যন ভুল নিশ্চয়কৈ হোৱা নাই। তাৰপিছত আহিব নেক্সট আৰু এটা কুৱেশ্যন, এটা পূৰণ ফল ওলাব দিছে। তো চাব ইয়াত কেইটা এৰি দশমিক আছে, এটা। ইয়াত কেইটা এৰি আছে, তিনিটা, তিনিটা এৰি দশমিক আছে। তো আপুনি দশমিক বাদ দি পূৰণ কৰি দিয়ক, আঠ ন গুণ কিমান, ছেভেণ্টি টু, পূৰণ কৰি দিলে ছেভেণ্টি টু হ'ল। এতিয়া দশমিক চাব কেইটা এৰি আছে, এটা, দুটা, তিনিটা আৰু ইয়াত এটা, চাৰিটা। তো আমাৰ অংক আছে কেইটা, দুটা, আৰু দুটা জিৰো দি দিয়ক, হৈ গ'ল এনচাৰ জিৰ' পইণ্ট জিৰ' জিৰ' ছেভেন টু। তো শুদ্ধ উত্তৰ কি হ'ব, ডি নম্বৰ। তাৰপিছত এটা ত্ৰিভুজৰ মৌলৰ সংখ্যা কিমান, এইটো কুৱেশ্যনে বহুতক পাজলত পেলাইছিল, আৰু হয়ো এনেকুৱা কুৱেশ্যন কেতিয়াও আপোনালোকে দেখা নাই, ময়ো এইটো কুৱেশ্যন নতুন পাইছোঁ। কিন্তু মই কুৱেশ্যনটো চোৱাৰ লগে লগে মই এটা আইডিয়া কৰিছোঁ যে ত্ৰিভুজৰ মৌলৰ সংখ্যা, মৌল বুলি ক'লে এটা ছেট, এটা সংহতিৰ ক্ষেত্ৰতহে মৌল থাকে। তো ত্ৰিভুজৰ মৌলৰ সংখ্যা, তেতিয়া মই এটা কেলকুলেশ্যন কৰিলোঁ যে এটা ত্ৰিভুজ, এই ত্ৰিভুজৰ তিনিটা বাহু থাকে, তো দিজ আৰ এলিমেণ্ট, তিনিটা বাহু থাকে আৰু দেখ দেখ তিনিটা শীৰ্ষবিন্দু বা তিনিটা কোণ থাকে, ধৰক এ বি চি যদি দিয়ে তিনিটা কোণ থাকে। তো তিনি তিনি কিমান হ'ব, তিনি আৰু তিনি ছিক্স। তো এটা ত্ৰিভুজৰ মৌলৰ সংখ্যা কিমান হ'ব, ছিক্স হ'ব। এইটো মোৰ কনচেপ্ট। তো মই বস্তুটো অলপ ৰিচাৰ্চ কৰিলোঁ, অনলাইনত চালোঁ অলপ ইফাল সিফাল কৰি, চোৱাৰ পিছত মই কনফাৰ্ম হ'লোঁ ছিক্স ৰাইট এনচাৰ, যে ত্ৰিভুজৰ মৌলৰ সংখ্যা কিমান, ছয়। কুৱেশ্যন নম্বৰ ফ'ৰ, এটা চুঙাৰ ব্যাস পাঁচ চেণ্টিমিটাৰ আৰু আয়তন ছিক্স ফিট ফিফটি ঘন চেণ্টিমিটাৰ, উচ্চতা কিমান। এইটো কুৱেশ্যন বহুতক প্ৰব্লেম অলপ কৰিছে, বহুতে মোক ফোন মাৰিছে যে এইটো কুৱেশ্যন লৈ, তো কনফিউজ অলপ হ'ব পাৰে। তো সহজ কুৱেশ্যন, এটা কনফিউজ হ'ব নালাগিছিল। তো কি কৈছে, আয়তন ছিক্স, আয়তন দিয়া আছে আপোনাৰ ছিক্স ফিফটি। তো আয়তনৰ সূত্ৰ চুঙাৰ ক্ষেত্ৰত আয়তনৰ সূত্ৰ পাই আৰ স্কুৱাৰ এইচ ইকুৱেল টু ছিক্স ফিফটি। তো পাইৰ মান দেখ দেখ সাত ভাগৰ বাইছ, আৰৰ মান বেহ দি আছে কিমান, বেহ দি আছে ফাইভ। তো আৰৰ মান কি হ'ব, ফাইভ বাই টু ইনটু ফাইভ বাই টু দুইবাৰ পাতি দিলোঁ, এইচৰ মান নাই, ইকুৱেল টু ছিক্স ফিফটি। তো চাব এইচ যদি ৰাখি দিয়ে, এইচ ৰাখি দিয়াৰ লগে লগে ইফালে ছিক্স ফিফটি থাকিল, তাৰপিছত এই সাত ভাগৰ বাইছ ইফালে পূৰণ হৈ আছে, ইফালে লৈ গ'লে কি হ'ব, বাইছ তলত আহিব, সাত ওপৰত যাব, পাঁচ পাঁচ গুণ পঁচিছ, পঁচিছ যায় তলত আহিব আৰু দুই দুই গুণ চাৰি ওপৰত যাব। তো এইখিনি যদি হিচাপ কৰা যায় তো দেখা পাব পঁচিছ ছয়শ পঞ্চাছত টুৱেণ্টি ছিক্স বাৰ। এতিয়া দুয়েৰে যদি কাটি দিয়ে যে দুই বাইছত কেইবাৰ, এঘাৰ বাৰ, দুই ছাব্বিছত কেইবাৰ, তেৰ বাৰ। তো ওপৰত কিমান থাকিল, থাৰ্টিন ছেভেন আৰু ফ'ৰ, তো থাৰ্টিন আৰু চাৰি সাত গুণ আঠাইছ, পূৰণ কৰি দিয়ক, তিনি সাত গুণ চৌব্বিছৰ চাৰি সাতত দুই, আঠৰে গুণ আঠ, দুইয়ে দহ, দুই তিনি গুণ ছয়, দুইৰে গুণ দুই, তো আহিব চাৰি ছয় তিনি ছিক্স, থাৰ্টি ছিক্সটি ফ'ৰ হ'ল, থ্ৰী ছিক্সটি ফ'ৰ হ'ল ওপৰত গুণ ফল, তলত কিমান আছে ইলেভেন। তো ইলেভেনে হৰণ কৰি দিয়ক, ইলেভেন থাৰ্টি ছিক্সত তিনিবাৰ, তিনি এঘাৰ গুণ তেত্ৰিছ কিমান থাকিল, দেখ তিনি থাকিল, তিনি ইয়াত আনিলে আকৌ থাৰ্টি ফ'ৰ, থাৰ্টি ফ'ৰত তিনি ইলেভেন কেইবাৰ, আকৌ তিনিবাৰ, তিনি এঘাৰ গুণ তেত্ৰিছ কিমান থাকিলে, এক, একত নাযায় দশমিক, তো দহ হৈ গ'ল, দহতো নাযায়, এটা জিৰ' ইয়াত দি এশ দহ, এশ দহত কিবা এটা বাৰ যাব। তো চাব থাৰ্টি থ্ৰী পইণ্ট জিৰ' চামথিং। তো এটা কথা আছে যে দশমিকৰ পিছত কোনো সংখ্যা যদি জিৰ' হয়, জিৰ'ৰ পিছত কোনো অংকৰ কোনো মূল্য নাই, দশমিকৰ পিছত জিৰ'ৰ পিছত থকা অংকৰ কোনো মূল্য নাই। তো দশমিকৰ পিছৰ পজিশ্যনটো কিমান আছে, জিৰ' আছে, তো থাৰ্টি থ্ৰী ইয়াৰ কাৰেক্ট এনচাৰ আহিব, শুদ্ধ উত্তৰ থাৰ্টি থ্ৰী চেণ্টিমিটাৰ। তাৰপিছত তলৰ কোনটো ছিক্সটি এইটৰ উৎপাদক নহয়, অতি সহজ এটা প্ৰশ্ন, ছিক্সটি এইটৰ উৎপাদক নহয়, তাৰমানে যিটো সংখ্যাৰে ছিক্সটি এইটক সম্পূৰ্ণ বিভাজ্য নহ'ব সেই সংখ্যাটোৱে উৎপাদক নিশ্চয়কৈ নহয়। ইয়াত এটা উত্তৰ ছেভেণ্টিনো আছিল,
এটা উত্তর 17 আছিল এটা আছিল আপনার মই উত্তর এটা কই দিছো 2 4 6 এন্ড 17 এটা আছিল 2 এটা আছিল 2 এটা 4 এটা 17 আর এটা 6 আছিল তো 68 এর কোনটো উৎপাদক নহয় দুই ডেক ডেক 68 এর হরণ যায় তো দুই উৎপাদক হই গল চারিও হরণ যায় চারি ছয়ত কেবার একবার থাকিল দুই 28ত সাতবার 17 হরণ যায় 17 68 ত কেবার যায় 17 চারিবার চারি 17 গুণ 68 ছয় হরণ যায় ছয় ছয়ত একবার আটত দুইবার বাকি থাকি গল তো শুদ্ধ উত্তরটো কি হব তলৰ কোনটো 68 এর উৎপাদক নহয় শুদ্ধ উত্তর সি নম্বর 6 নৰ প্ৰথম পাঁচটা গুণিতকৰ গড় কিমান একদম ডাইৰেক্ট কুৱেশ্চন কমন এইটো মোৰ ফালৰ পৰা মই যিমান কৈছিলোঁ তেনেকুৱা কুৱেশ্চন আপোনালোকক দিছিলোঁ মই যে মই এইকেইদিন আগতে ৰিভিজন কৰি থাকোঁতে তাতে মই চাৰিৰ গুণিতকৰ কথা সুধিছিলোঁ ঠিক এনেকুৱা নৰ গুণিতক সুধিছে নৰ পাঁচটা গুণিতকৰ গড় কিমান মই লাষ্ট যিটো লেটেষ্ট ৰিভিজন কৰিছিলোঁ তাতে কৈছিলোঁ যে আপোনাৰ কি কৈছে নৰ পাঁচটা গুণিতক বুলি ক'লে মাজত কোন পৰিব যিহেতু এইটো ক্ৰমিক সংখ্যা বুজাব মাজত কোন পৰিব তিনি নম্বৰটো পৰিব তো তিনি নম্বৰটো যদি পৰে কাৰ গুণিতক লাগে নৰ তো তিনি নগুণ কিমান হ'ব 27 ডাইৰেক্ট কৈ দিলে হ'ল নৰ প্ৰথম পাঁচটা গুণিতকৰ গড় কিমান তো যিহেতু নৰ গড় সুধিছে আৰু পাঁচটা পাঁচটা বুলি ক'লে মাজত কোন পৰিব তিনি নম্বৰটো তো তিনি নগুণ 27 ছেভেন নম্বৰ কুৱেশ্যন যে তলৰবোৰৰ অমিল কোনটো তো ইয়াৰ শুদ্ধ উত্তৰটো কিমান হ'ব 78 তো আপোনালোকৰ কুৱেশ্যনটো নিশ্চয়কৈ মনত পৰিছে যে তলৰবোৰৰ অমিল কোনটো ইয়াত কুৱেশ্যন এনচাৰবিলাক দিয়া আছিল কিজানি 25, 36, 64, 78 এইকেইটা অপশ্যন আছিল তো 25, 36 এণ্ড 64 এই তিনিটা সংখ্যা দেখ দেখ এটা বৰ্গ সংখ্যা 78 বৰ্গ সংখ্যা নহয় তো অমিল যিহেতু বুজিছে এই তিনিটাৰ প্ৰপাৰ্টিৰ লগত এইটো অমিল হৈ গ'ল তো ডি নম্বৰ শুদ্ধ উত্তৰ কি হ'ব 78 তাৰপিছত এ আৰু বিৰ দূৰত্ব 5 চেণ্টিমিটাৰ এ বিৰ ওপৰত চি এটা বিন্দু এ চি 3 চেণ্টিমিটাৰ চাব যে এ আৰু বিৰ দূৰত্ব এ বি এ বিৰ দূৰত্ব 5 চেণ্টিমিটাৰ ইয়াত ধৰক চি বিন্দু আছে ইয়াত এটা চি বিন্দু আছে তো এ চিৰ দূৰত্ব 3 চেণ্টিমিটাৰ এতিয়া বি চি কিমান হৈ গ'ল 2 চেণ্টিমিটাৰ তো আমাক কৈছে এ চি যদি 6% বৃদ্ধি কৰা হয় তেন্তে চি বিৰ দৈৰ্ঘ্য কিমান হ্ৰাস পাব এ চি কিমান আছে 3 আছে তো 3ৰ লগত কিমান পাৰ্চেণ্ট বঢ়াই দিব 6% তো 6/100 তো যদি কি কৰিব যে 3 + 3 = 18/100 তো 3 × 1 = 300 ওপৰত 300 18 তলত 100 আহি তো বৃদ্ধিৰ পিছত কিমান থাকিল এইটো দশমিকত লৈ যাওক তো 100ৰে 318 হৰণ কৰিলে 3.18 আহি গ'ল নতুন এচিৰ দৈৰ্ঘ্য নতুনকৈ এচি কিমান হ'ল 3.18 যদি এচি 3.18 হয় তেতিয়াহ'লে বি চি কিমান হ'ব বি চি চাব যে বি চি বা চি বি মুঠ কিমান আছিলে মুঠ আছিলে 5, 5ৰ পৰা 3.18 বাদ দিয়ক 3.18 যদি বাদ দিয়ে কিমান আহিব 5ৰ পৰা 3 গ'লে 2 থাকিব আৰু 0.18 যদি বাদ দিয়ে কিমান আহিব 1.82 হ'ব তো বি চিৰ দৈৰ্ঘ্য 1.82 হৈ গ'ল তো বি চিৰ দৈৰ্ঘ্য দেখ দেখ কমিল কিমান কমিল আছিল কিমান বি চিৰ দৈৰ্ঘ্য আছিল কিমান আছিল 2 চেণ্টিমিটাৰ দেখা পাইছে তো 2ৰ পৰা 1.82 হ'ল তো 2ৰ পৰা যদি 1.82 বাদ দিয়ে 1.82 যদি বাদ দিয়ে 10ৰ পৰা 2 গ'লে 8 ইয়াত থাকিল 9, 9ৰ পৰা 8 গ'লে 1.18 বাকী থাকিল তো এই 0.18 যে বাকী থাকিল ইয়াত কিমান পাৰ্চেণ্ট কমিল তো পাৰ্চেণ্ট যেতিয়া লৈ যাব লৈ গ'লে কিমান হ'ব আমাক সুধিছে কিমান পাৰ্চেণ্ট হ্ৰাস পাব তো হ্ৰাস লাগে আমাক তো কমিল কিমান 0.18 তো ইয়াত দেখাইছোঁ 0.18 কমিল কিমানৰ পৰা কমিল কিমান আছিলে 2 আছিলে ইনটু 100% পাৰ্চেণ্টত লৈ গ'লোঁ 2 18ত কেইবাৰ 9 বাৰ 0.09 দি দিলোঁ এতিয়া 9 দি 100ক পূৰণ কৰি দিয়ক 100ক পূৰণ কৰি দিলে 900 তো দশমিক কেইটা আছিল দুটা তো কিমান আহি গ'ল 9% শুদ্ধ উত্তৰ কিমান 9% ইয়াৰ শুদ্ধ উত্তৰ তাৰপিছত 9 নম্বৰ আৰু এটা কুৱেশ্যন পাতিছোঁ যে তলৰ কোনটো অযুগ্ম সংখ্যা নহয় অযুগ্ম সংখ্যা নহয় মানে কি কি বুজি পালে আপোনালোকে যুগ্ম সংখ্যা অযুগ্ম সংখ্যা নহয় মানে কি যুগ্ম সংখ্যা তো যুগ্ম সংখ্যা বুলি ক'লে কাক বোলে জানে আপোনালোকে হয় একক স্থানত জোৰ সংখ্যাবিলাক থাকিব লাগিব 2, 4, 6, 8 নাইবা 0 থাকিব লাগিব তো যদি অযুগ্ম সংখ্যা নহয় তেতিয়াহ'লে একক স্থানত 0 থাকিব লাগিব 0 থাকিলে ই অযুগ্ম সংখ্যা নহয় তাৰমানে যুগ্ম সংখ্যা শুদ্ধ উত্তৰ কিমান ডি নম্বৰ চাব কুৱেশ্যন নম্বৰ 10
যে পাঁচজন মানুহে এটা কাম দহ দিনত করে এজন মানুহে কিমান দিনত করিব। মই লেটেষ্ট পৰহি এটা ৰিভিজন দিছিলোঁ আপোনালোকক, আৰু সেইটো ৰিভিজনত মই টাইম ৱৰ্ক এণ্ড টাইম, ৱৰ্ক এণ্ড টাইমৰ ওপৰত কেনেকুৱা ধৰণৰ প্ৰশ্ন আহিব পাৰে তাৰ ওপৰত মই দুটামান কুৱেশ্যন আলোচনা কৰিছিলোঁ মাত্ৰ। আৰু প্ৰথম কুৱেশ্যনটো এইটো আছিল, মই দেখাইছিলোঁ প্ৰথম কুৱেশ্যনটো এইটো আছিল, আৰু এনেকুৱা কুৱেশ্যন কৰোঁতে কি কৰিব গৈছিলোঁ মই, বক্স এটা বনাই ল'ব, এটা বক্স বনাই ল'লে লৈ কি লিখিব, পাঁচজন মানুহ, তো প্ৰথমটো মানুহ লিখিব, তাৰপিছত দ্বিতীয়টো কি কৈছে, দিন, দিন। এতিয়া সুধিছে আমাক পাঁচজন মানুহে দহ দিনত কৰে, পাঁচজন মানুহে দহ দিনত কৰে, এজন মানুহে কিমান দিনত কৰিব, মানুহ এজন কিমান দিনত কৰিব, এইটো লাগে। তো মই কি কৈছিলোঁ যে মানুহৰ লগত সময় সদায় ব্যস্তানুপাতিক, যদি ব্যস্তানুপাতিক হয় তেতিয়াহ'লে এই স্তম্ভবিলাকৰ পূৰণফল একে হ'ব লাগিব, পাঁচ দহ গুণ পঞ্চাছ, একৰ লগত কি পূৰণ কৰিলে পঞ্চাছ হ'ব, এইটো পঞ্চাছ হ'ব লাগিব, কি পূৰণ কৰিলে পঞ্চাছ। তো যিটো ঐকিক নিয়ম, সেই ঐকিক নিয়মৰ পৰা অংকটো দিছিলে আৰু মই এনেকৈ কৰিব আপোনালোকক কৈছিলোঁ। তো পাঁচ দহ গুণ কিমান, পঞ্চাছ দিন সময় লাগিব, এজন মানুহে কৰোঁতে পঞ্চাছ দিন সময় লাগিব। আৰু এটা কুৱেশ্যন চাব, এইটো অলপ ইম্পৰ্টেণ্ট কুৱেশ্যন, ইম্পৰ্টেণ্ট মানে অলপ টাফ হৈছে আপোনালোকৰ কাৰণে, এইটো কুৱেশ্যন অলপ টাফ হৈছে, যিহেতু বৃদ্ধি আৰু হ্ৰাসৰ কথা কৈছে। তো এইটো মই ক'ম যে এইটো আউট অফ চিলেবাছ কুৱেশ্যন, বৃদ্ধি আৰু হ্ৰাস লয়াৰ লেচনত এল পি ছেকশ্যনটোত বৃদ্ধি আৰু হ্ৰাসৰ টপিকছ নাছিলে। তো যদিও কুৱেশ্যনটো যদি দিছে যে এজন দোকানীয়ে বস্তু এটাৰ দাম 30% বৃদ্ধি কৰাৰ পিছত 10% হ্ৰাস কৰে, তেওঁ লাভৰ হাৰ কিমান, কি কৰিছে, প্ৰথমতে 30% বৃদ্ধি কৰিছে বস্তুৰ দামটো, তো এইটো ছপা মূল্য আহিব। তো বস্তু এটা ধৰিলোঁ যে চিপি অৰ্থাৎ কিনা মূল্য 1 টকা, কিনা মূল্য যদি 1 টকা হয় তেতিয়াহ'লে পিপি কিমান হ'ব, অৰ্থাৎ প্ৰিণ্টেড প্ৰাইচ, প্ৰিণ্ট কৰিব তেওঁ কিমান হ'ব, তো 1 টকা প্লাছ 30% বৰাব নহয় লাভ কৰিব, তো 100 30% 30/100 ডাইৰেক্ট যদি কৰি দিয়ে 100 × 100 × 100 এটা জিৰ' এটা জিৰ' কাটি দিয়ক, 10 × 10 × আৰু 3 × 13 × 13 × 10 তো প্ৰিণ্টেড এমাউণ্ট কিমান আহি গ'ল, 13 × 10। এতিয়া আকৌ ইয়াৰ ওপৰত কি দিব, ইয়াৰ ওপৰত বাৰ্তা দিব, কিমান ৰেহাই দিব, 10%। তো ৰেহাই দিয়াৰ পিছত তো ৰেহাই কিমান দিব চাব, তো ৰেহাই যেতিয়া দিব ৰেহাই কিমান, ৰেহাই দিব যে আপোনাৰ এই যিটো ছপা মূল্য হ'ল 13x/10 এইটো কিমান পাৰ্চেণ্ট, 10%, তো 10/100 এইটো টেন কেঞ্চেল কৰি দিয়ক, কিমান থাকিল, 13x/100। তো আমাৰ প্ৰিণ্টেড মূল্য, ছপা মূল্য হ'ল 13x/10, ৰেহাই হ'ল 13x/100। এতিয়া যিমান ছপা মূল্য আছিল তাৰ পৰা ৰেহাইটো বাদ দি দিয়ক, তেতিয়াহ'লে কি হৈ যাব, বিক্ৰী মূল্য হৈ যাব, তো এছপি ওলাই দিয়ক, এছপি হ'ল মুঠ ছপা মূল্য আছিল 13x/10 মাইনাছ কিমান ৰেহাই দিলে, 13x/100। তো এলচিএম যদি 100 লয় আপুনি ইয়াত, তো 10 100ত 10 × 10 = 130x মাইনাছ 100 100ত একবাৰ 13x, তো 130ৰ পৰা 13 বাদ দিলে কিমান থাকিব, 170x/100। তো বিক্ৰী মূল্য হ'ল 170x/100। তো আমাক সুধিছে কি সুধিছে, লাভ কিমান, লাভ সুধিছে আমাক, তো লাভ দেখ দেখ চাব, 100 ভাগৰ 170 লাভ হৈছে নিশ্চয়, তো লাভ কিমান হ'ল, এইটো বিক্ৰী মূল্য আৰু কিনা মূল্য আছিল আমাৰ এক্স, তো লাভটো ওলাই দিওঁ, তো লাভটো প্ৰফিট বুলি ক'লে 170x/100 মাইনাছ কিনা মূল্য এক্স, এক্স মাইনাছ কৰি দিয়ক, মাইনাছ কৰি দিলে এইটো 100 × 100x 170ৰ পৰা 100টা x গ'লে কিমান থাকিব, 17টা x তলত 100 ডাইৰেক্ট লিখি দিছোঁ, 17টা x/100। তো এই লাভটো যদি পাৰ্চেণ্টত যেতিয়া লৈ যাব, তো আউট অফ কিমান আহিব, কিনা মূল্য, কিনা মূল্য কিমান আছে, এক্স ইনটু কিমান আহিব, 100%। তো চাব 17x/ তলত 100টো তলত লৈ আহিলোঁ, এক্স থাকিল, ইনটু 100%, এই এক্স এক্স কাটি দিয়ক, এই 100 এই 100 কাটি দিয়ক, কিমান থাকিল, 17% থাকিল, তো শুদ্ধ উত্তৰ কিমান হ'ব, 17%, ডি নম্বৰটো ইয়াৰ শুদ্ধ উত্তৰ আহিব, যে এজন দোকানীয়ে বস্তু এটা 30% বৃদ্ধি কৰাৰ পিছত যদি 10% হ্ৰাস কৰে তেতিয়াহ'লে তেওঁৰ লাভ কিমান হ'ব, 17% সেই ইয়াৰ লাভ আহিব। কিছুমানে হয়তো 20% দিব পাৰে, দিছে এটা আইডিয়া কৰি যে প্ৰথমতে 30% বঢ়াইছে তাৰপিছত 10% কমাইছে, তো আল্টিমেটলি 20% লাভ হ'ল, নহয়, কিমান লাভ হ'ব, 17%। 12 আহিব, কুৱেশ্যন নম্বৰ 12, যে এডাল ৰেখাৰ শেষ বিন্দুৰ সংখ্যা কিমান। এডাল ৰেখা বুলি ক'লে আপোনালোকে সৰল ৰেখা বুজিব লাগিব, মই মোৰ ভিডিঅ'বোৰত কৈছিলোঁ যে সৰল ৰেখা এডালৰ আৰম্ভণি বিন্দু বা অন্তিম বিন্দু নাথাকে, সৰল ৰেখাৰ ৰেখা খণ্ড ক'লে নিশ্চয় থাকিলেহেঁতেন, যিহেতু আমাক কৈছে যে এডাল ৰেখাৰ শেষ বিন্দুৰ সংখ্যা, তো ৰেখা এটাৰ আৰম্ভণি আৰু অন্তিম বিন্দু এটাও নাই, আৰু অন্তিম বিন্দু
কত শেষ হব তার কোনো লিমিট নাই। তো ইয়ার শুদ্ধ উত্তর জিরো আহিব লাগিব। এটো কিন্তু একচুয়ালি উত্তরটো কি আহিব লাগিছিল, এডাল রেখার ক্ষয়বিন্দুর সংখ্যা নাই বুলি কব লাগিছিল। কিন্তু নাই শব্দটো কি করলে জিরোরে বুঝাব পারিব নিশ্চয়। তো শুদ্ধ উত্তরটো এ হব। তারপর আহিব তেরো নম্বর, যে ট্রেপেজিয়ামর উচ্চতা 8 সেন্টিমিটার আর সমান্তরাল বাহু দুটার সমষ্টি 16 সেন্টিমিটার, কালি কি? তো ট্রেপেজিয়ামর কালি মনত আছে আপনার, ট্রেপেজিয়ামর কালি হাফ ইন্টু সমান্তরাল বাহু দুটার দীঘর সমষ্টি মানে 16 দিয়ে আছে, ইন্টু কি দিয়ে আছে উচ্চতা, উচ্চতা তো 2 8 চারিবার 4 16 গুণ 64। তো শুদ্ধ উত্তর কি হব? ডি নম্বর 64 বর্গ সেন্টিমিটার। তারপর 7/8 মাইনাস 8/11 ইয়ার মান কি? চাও কি সহজ প্রশ্ন এটা, মই কইছিল এনেকুয়া কুয়েশন থাকলে ক্রস মাল্টিপল করে দিব। তো 8 11 গুণ 88, তলত 88 লিখিলে, তো ইফালে কি করব 11 7 গুণ 77 77, তারপর 8 8 গুণ 64 64 মাইনাস করে দিও, মাজত কি সেন আছে মাইনাস, তো 7 4 গেলে 3 থাকিল, 7 6 গেলে 1 থাকিল, তো 13 উপর থাকিল। তো শুদ্ধ উত্তর কি হব? বি নম্বর 13/88। কুয়েশন নম্বর 15 চাব, যে 2994 হরণ 14.5 ইকুয়াল টু 172 হলে 29.94 ডিভিজন 1.45 মান কি? তো এই কথাটোর পৰা আপুনি ধৰিব লাগিব আৰু উত্তৰটো ওলাব লাগিব। ইয়াৰ শুদ্ধ উত্তৰ সি নম্বৰ, মই অলপ বুজাই দিছোঁ। তো চাব কি কৈছে, যে 2994 ডিভাইডেড বাই 1.14.5 এইটো যদি হৰণ কৰে 172 হয়। তো দশমিকটো গুচাই দিম মই, তো কি আহিব 2994/145, এটা জিরো আহিব। তো এইখিনির ভ্যালু কিমান আহিল 172। এতিয়া আমাক প্রশ্নটো সুধিছে কি 2994 চাব, দশমিক মই ডাইরেক্ট উঠাই দিম, ইয়াত চাব ইয়াতো দুটা ইফালে দশমিক আছে, ইয়াতো দুটা ইফালে দশমিক, দশমিক উঠাই দিয়ক, কি আহিব 2994/145, দশমিক ইয়াতো সমান ইয়াতো সমান, তো দশমিকৰ প্ৰভাৱ নপৰে। তো ইয়াত যিহেতু এটা জিরো আহে আর জিরো আহিলে তার মানটো 172 হয়, তো মই ইয়াত এটা যদি জিরো এনেই দি দিও তলত এটা 10 আনিব লাগিব নিশ্চয়, দেখা পাইছে? তো এইখিনির মান কিমান, এইখিনির মান কিমান, এইখিনির মান 172। তো এইখিনির মান 172 লিখিলে তলত 10 আছে, 10ৰ হৰণ কৰিলে এটা এফালে দশমিক হ'ব। তো শুদ্ধ উত্তৰ কিমান আহি গ'ল 17.2, তো শুদ্ধ উত্তৰ আহি গ'ল। তাৰপিছত এইটো কুৱেশ্যনো বহুতে কনফিউজ হৈছে, তো কনফিউজ হোৱাৰ কথা নাহে, 999 আৰু 3000ৰ মাজৰ 4 অংক বিশিষ্ট সংখ্যা কিমানটা আছে? তো এইটো দেখ দেখ 4 অংকৰ নহয়, তো ইয়াৰ নেক্সট যিটো আহিব তাৰমানে 1000 আহিব, 1000ৰ পৰা 3000ৰ মাজত, তো ইয়াৰ মাজত ইয়াৰ আগৰটো কিমান 2999, তো 1000ৰ পৰা 2999লৈ কেইটা আছে, তো এইটো 2000 নিশ্চয়কৈ 2000 পাই যাব, আপোনালোকে নিজে কৰিব পাৰিব, মই এইটো কৰি নেদেখালোঁ। তাৰপিছত তলৰ কোনবোৰ ত্ৰিভুজ আঁকিব নোৱাৰি, তলৰ কিছুমান কুৱেশ্যন দিছিলে আপোনালোকক যে কোনকেইটা কোণেৰে ত্ৰিভুজ আঁকিব নোৱাৰি, তো ইয়াৰ এ নম্বৰ অপশ্যনটো 75, 55, 60 দেখা পাইছিলে। তো যদি যোগ কৰি দিয়ে চাব, 5 আৰু 5 10 0 7 1, 6 আৰু 1 7 7 12 12 7 কিমান হৈ গ'ল 19, 190 ডিগ্ৰী আহি গ'ল। তো এটা ত্ৰিভুজৰ তিনিটা কোণৰ সমষ্টি কিমান 180 ডিগ্ৰী, তো 190 হোৱাৰ লগে লগে ত্ৰিভুজ আঁকিব নোৱাৰি আমাক নেগেটিভ প্ৰশ্ন কৰিছে, তো শুদ্ধ উত্তৰ এ নম্বৰ, ইয়াৰ শুদ্ধ উত্তৰটো আছিলে। কুৱেশ্যন নম্বৰ 18 চাব, এইটো অলপ ক্ৰিটিকেল আছিলে আপোনালোকৰ কাৰণে, যে এক্স ইকুৱেল টু 9+4√5 হ'লে √x - 1/√xৰ মান কিমান হ'ব? তো ইয়াৰ শুদ্ধ উত্তৰ এ 4 হ'ব। তো মই কুৱেশ্যনটো বুজাই দিছোঁ আপোনালোকক কেনেকৈ হ'ব, কনফিউজ হ'ব পাৰে। তো এক্সৰ মান যিটো দিয়া আছে দেখা পাইছে, যে এক্সৰ মান দিয়া আছে 9+4√5, এতিয়া √x লওকচোন, লোৱাৰ লগে লগে এইফালেও √ দিব লাগিব, 9ক মই যদি এনেকৈ কৰোঁ যে মই এটা কৰিলোঁ 2² টোটাল পেলাই দিম, টুৱাইচ এ বি, এ মানে 2, বি মানে √5 ধৰিম, +√5² কৰি দিম, তো দেখা পাব 2² কিমান 4, √5² 5, 4 আৰু 5 9 আহি যাব, 2 2 গুণ 4 √5 থাকি গ'ল। তো √ আহিল, এ ঠাইত কোন বহিল 2, বি ঠাইত কি বহিল √5² স্কোয়াৰ √ গুচি গ'ল, তো কি কি থাকিল 2+√5, তো এই √x-ৰ মানটো পাই গ'লো কিমান 2+√5। এতিয়া আমাক লাগে যে √x - 1/√x এই মানটো বহাব লাগে, তো √x-ৰ মান কিমান পালে, যে 2+√5 - 1/2+√5, এতিয়া হিচাপ কৰি দিয়ক। তো চাব মই এইখিনি মচি দিছোঁ, মচি দিছোঁ, দেখা পাব, তো ইয়াত এলচিএম লৈ আহক, এলচিএম কিমান হ'ব 2√5, ইয়াৰ তলত আছে 1, তো 2+√5 এলচিএম আহিল, তো 2+√5 মতে কিমান বাৰ যাব 2+√5 বাৰ যাব, তো পূৰণ কৰি দিয়ক 2+√5 আৰু 2+√5,
টু প্লাস রুট ফাইভ হোল স্কোয়ার মাইনাস এই কি মান থাকবে ইয়াত ওয়ান থাকিব তো হিসাব করে দিব এই স্কোয়ার করে দিলে আগতে পাই যাব নাইন প্লাস ফোর রুট ফাইভ পাই যাব মাইনাস ওয়ান তলত টু প্লাস রুট ফাইভ নর পর এক গলে কি থাকিব আট এইট প্লাস ফোর রুট ফাইভ তলত টু প্লাস রুট ফাইভ উপর চারি কমন লক চারি কমন হলে চারি আটত দুইবার প্লাস ইয়াত থাকিব রুট ফাইভ তলত টু প্লাস রুট ফাইভ এই টু প্লাস রুট ফাইভ টু প্লাস রুট ফাইভ কেনসেল কি থাকিল ফোর তো শুদ্ধ উত্তর কি হল ইয়ার ফোর হল শুদ্ধ উত্তর এই কুয়েশন অল্প টাফ আসে আপনার কারণে মোটামুটি চারিটামান কুয়েশন অল্প টাফ আসে বাকি সব সহজ আসে তারপর আহিব নেক্সট আর একটা উনিশ নম্বর কুয়েশন চাব কি সহজ একটা কুয়েশন দিছে যে টুয়েন্টি সেভেন হরণ ব্রেকেটত নাইন হরণ থ্রি তো ফার্স্ট ব্রেকেটৰ কাম কৰি দিব তিনি নত কেইবাৰ তিনিবাৰ তাৰপিছত তিনি আকৌ হৰণ সাতাইছ তিনি সাতাইছত কেইবাৰ নবাৰ তো শুদ্ধ উত্তৰ ন এইটো কাৰণে ভুল হোৱা নাই চবৰে হৈছে ন আৰু পোন্ধৰৰ লঘিষ্ঠ সাধাৰণ গুণিতক লঘিষ্ঠ সাধাৰণ গুণিতক কথাটো আপোনালোকক কি কৰিছে যে অলপ এল চি এম বুলি কৈ আছিলে তো এল চি এমটোক লঘিষ্ঠ সাধাৰণ গুণিতক বোলে সেই কথাটো মনলৈ আহিলে হ'ল ন আৰু পোন্ধৰ এল চি এম লাগে তো ন আৰু পোন্ধৰৰ যদি এল চি এম লয় তিনিৰে ডিভিজন যায় তিনি ন তিনিবাৰ পোন্ধৰত পাঁচবাৰ আৰু নাযায় তিনি তিনি গুণ ন পাঁচ ন গুণ পঞ্চল্লিছ তো শুদ্ধ উত্তৰ কিমান আহিব ফৰ্টি ফাইভ টুৱেণ্টি ওৱান নম্বৰ কুৱেশ্যন চাব যে ওৱান পইণ্ট ফৰ্টি ফ'ৰ হৰণ ওৱান পইণ্ট টু ইয়াৰ মান কিমান তো মই ইয়াত কৰি দেখাই দিছোঁ আপোনালোকক যে ওৱান পইণ্ট ফ'ৰ ফ'ৰ বাই ওৱান পইণ্ট টু তো চাব দশমিক উঠাই দিলে ওৱান ফৰ্টি ফ'ৰ আহিল তলত আহি টুৱেল্ভ তো দশমিক ওপৰত দুটা আছিল তলত এটা আছিল তো এটা যদি কেনচেল কৰি দিয়ে এটা এটাত ওপৰত থাকি গ'ল তলত তলত কিমান আহিব এটা তলত এটা জিৰ' আহি যাব বা এটা দহ আহিব ওপৰত যিহেতু দুটা এইফালে দশমিক আছিল তো তলত যেতিয়া দহ আহিব বাৰ এশ চল্লিছত কেইবাৰ বাৰ বাৰ তলত কিমান থাকিল দহ তলত দহ থাকিল দহৰ হৰণ কৰিলে কিমান আহিব ওৱান পইণ্ট টু তো শুদ্ধ উত্তৰ কিমান হ'ব ওৱান পইণ্ট টু আছিলে ইয়াৰ শুদ্ধ উত্তৰ মই ভুলকৈ পাতিলোঁ যে ওৱান পইণ্ট টু ইয়াৰ শুদ্ধ উত্তৰ এ নম্বৰটোৱে ইয়াৰ শুদ্ধ উত্তৰ আছিলে এ নম্বৰটো এ নম্বৰ ওৱান পইণ্ট টু ইয়াৰ শুদ্ধ উত্তৰ আছিল তো চাব তাৰপিছত এনিমি আই চি টি কোনজনক প্ৰতিষ্ঠা হৈছিল মই আই চি টিৰ ওপৰত যিটো ভিডিঅ' দিছিলোঁ তাতে প্ৰথম কুৱেশ্যনটোৱে মোৰ এইটো আছিল এনিমি আই চি টি এইটো দুহেজাৰ ঊনৈছ চনতো আহিছিল তো এনিমি আই চি টি কেতিয়া প্ৰতিষ্ঠা হৈছিল দুহেজাৰ ন চনত দুডাল নিৰ্দিষ্ট বিন্দুৰ মাজেৰে কেইডাল ৰেখা টানিব পাৰি মোৰ ৰেখা আৰু কোণ সেই ভিডিঅ'টোত ধুনীয়াকৈ মই কৈছিলোঁ যে দুডাল নিৰ্দিষ্ট বিন্দুৰ মাজেৰে কেইডাল ৰেখা টানিব পাৰি মাত্ৰ দুডাল দুটা নিৰ্দিষ্ট বিন্দুৰ মাজেৰে মাত্ৰ কেইডাল ৰেখা টানিব পাৰি দুডাল নহয় চৰি দেই এডালহে ৰেখা টানিব পাৰি তো এডাল শুদ্ধ উত্তৰ কোনটো আছিল এ নম্বৰ আছিল এ নম্বৰ শুদ্ধ উত্তৰ আছিল সেইটো অশুদ্ধ আছিল এ আছিল ওৱান দুটা নিৰ্দিষ্ট বিন্দুৰ মাজেৰে কেইডাল ৰেখা টানিব পাৰি এডালহে ৰেখা টানিব পাৰি যুগ্ম মৌলিক সংখ্যা কোনটো যুগ্ম মৌলিক সংখ্যা দুই জানে আপোনালোকে যুগ্ম মৌলিক সংখ্যা কোনটো একমাত্ৰ যুগ্ম মৌলিক সংখ্যা পৃথিৱীত কিমান কোনটো আছে দুয়ে আছে অতি সহজ আৰু তিনিটা কুৱেশ্যন চাব টুৱেণ্টি ফাইভ নম্বৰ যে এটা বৰ্গৰ বাহু হাফ চেণ্টিমিটাৰ পৰিসীমা কিমান তো বৰ্গৰ পৰিসীমা কি জানে আপুনি ফ'ৰ ইনটু বাহু এইটো হ'ল বৰ্গৰ পৰিসীমা মাত্ৰ ফ'ৰ ইনটু বাহু কিমান দিছে হাফ দুই চাৰিত কেইবাৰ দুইবাৰ তাৰমানে টু চেণ্টিমিটাৰ সকলোৰে শুদ্ধ হৈছে কাৰোৰে ভুল হোৱা নাই কুৱেশ্যন এইটো এইটো কুৱেশ্যনো সকলোৰে শুদ্ধ হৈছে এটা বৰ্গৰ বাহু যদি এ হয় কালি কি হ'ব বাহু স্কোৱাৰ তাৰমানে এ স্কোৱাৰ শুদ্ধ উত্তৰ তাৰপিছত দুটা সংখ্যাৰ এল চি এম টু চেভেণ্টি ছিক্স এইচ এফ থ্ৰী গহাও দিছিল লহাগু দিছিল টু চেভেণ্টি ছিক্স আৰু গহাও দিছিল থ্ৰী এটা সংখ্যাৰ এক তৃতীয়াংশ যদি টুৱেণ্টি থ্ৰী হয় তেন্তে আনটো সংখ্যা কিমান তো চাব আনটো সংখ্যা ধৰক মই বি ওলাম বি ওলাওঁতে কি কৰিব লাগিব এল চি এম ইনটু এইচ এফ এল চি এম কিমান টু চেভেণ্টি ছিক্স এইচ এফ কিমান থ্ৰী বাই এটা সংখ্যা তো এটা সংখ্যা আমাক দিয়া নাই আমাক কৈছে এটা সংখ্যাৰ এক তৃতীয়াংশ তেইছ এক তৃতীয়াংশ যদি তেইছ হয় সংখ্যাটো কিমান হ'ব তো তেইছ ইনটু থ্ৰী তেইছ তিনিগুণ যিমান হ'ব তাৰ এক তৃতীয়াংশ ল'লে তেইছ আহিব তো চাব যে তেইছ ইয়াত কাটি দিয়ক থ্ৰী থ্ৰী কাটি দিয়ক তেইছ টু চেভেণ্টি ছিক্সত বাৰ বাৰ তো শুদ্ধ উত্তৰ কিমান আহিব বাৰ আহিব টুৱেণ্টি এইট নম্বৰ টুৱেণ্টি নাইন আৰু থাৰ্টি আৰু তিনিটা প্ৰশ্ন চাব অতি সহজ প্ৰশ্ন এই তিনিটা যে তলৰ কোনটো প্ৰকৃত ভগ্নাংশ তো ইয়াৰ শুদ্ধ উত্তৰ এ নম্বৰ আছিলে প্ৰকৃত ভগ্নাংশ বুলি ক'লে লগ সৰু হৰ ডাঙৰ লগ সৰু লগ ওৱান হৰ হ'ল টু তো ওৱান সৰু টু ডাঙৰ এইটো কি হৈ গ'ল প্ৰকৃত ভগ্নাংশ এ নম্বৰ বাৰ আৰু ত্ৰিছৰ সাধাৰণ উৎপাদক বাৰ আৰু ত্ৰিছৰ সাধাৰণ উৎপাদক বুলি ক'লে এনেকুৱা এটা সংখ্যা যিটো সংখ্যা বাৰতো হৰণ যাব ত্ৰিছতো হৰণ যাব তো ছয় বাৰতো হৰণ যায় ত্ৰিছতো হৰণ যায় তো শুদ্ধ উত্তৰ কিমান হ'ব ছিক্স এটা ঘনকৰ আয়তন ছিক্সটি ফ'ৰ ঘন চেণ্টিমিটাৰ বাহু কিমান ফ'ৰ চেণ্টিমিটাৰ জানে ঘনকৰ আয়তন এল কিউব ইকুৱেল টু ছিক্সটি ফ'ৰ তো এল কিউব ইকুৱেল টু ছিক্সটি ফ'ৰক ফ'ৰ কিউব কৰিব পাৰে কিউব কিউব পেঞ্চিল এলৰ মান কিমান আহি গ'ল ফ'ৰ তো বাহুৰ মান কিমান আহি যাব ফ'ৰ চেণ্টিমিটাৰ তো মই পৰীক্ষা দেখা পালে অতি সহজ এটা কুৱেশ্যন আপোনালোকে পাইছিলে আৰু এই সহজ প্ৰশ্নটো আপোনালোকে
নিশ্চয়কৈ পাৰিছে, 25 প্লাছ নম্বৰটো সবেই পাব। ভিডিঅ' মোৰ ভিডিঅ'টো গোটেইখিনি যিবিলাকে চাইছিলে নিশ্চয়কৈ 25 প্লাছ নম্বৰ আৰামছে আহিব, কাৰণ অতি সহজ কনচেপ্টখিনি আপোনালোকক দিছিলে। মই কৈছিলোঁ আপোনালোকক যে ইমান টাফ বা ইমান টান কুৱেশ্যন কেতিয়াও নিদিয়ে। বহুত পৰীক্ষাৰ্থীয়ে মোলৈ কিছুমান স্পেচিয়েল কুৱেশ্যন মোলৈ পঠাইছিল যে এনেকুৱা কুৱেশ্যনৰ আনচাৰবিলাক কি হ'ব। মই মোৰ ভিডিঅ'ত কৈছিলোঁ বা মোৰ লাষ্ট লেটেষ্ট যিটো ৰিভিজন আছিল তাতো কৈছিলোঁ যে এইবিলাক প্ৰশ্ন যিহেতু আমাৰ চিলেবাছত নাই, গতিকে মই বহুতে যদিও মোক দিছিল মই কৰি দিয়া নাই বা গুৰুত্ব দিয়া নাছিলোঁ, কাৰণ আউট অফ চিলেবাছ মই কেতিয়াও ভিডিঅ' কৰা নাছিলোঁ। তো মৰম পৰীক্ষাৰ্থী এখন নিশ্চয়কৈ দেখা পালে আজিৰ প্ৰশ্নৰ উত্তৰসমূহ। মই প্ৰশ্ন উত্তৰসমূহ মই বিভিন্ন চ'ৰ্চৰ পৰা কালেকশ্যন কৰিছোঁ। মই প্ৰশিক্ষাৰ্থীসকলৰ পৰা ফোন কৰি আলোচনা কৰি প্ৰশ্নবিলাক লৈছিলোঁ, তাৰ উত্তৰবিলাকো সিহঁতৰ পৰাই মই পাইছিলোঁ। তো নিশ্চয়কৈ ভিডিঅ'টো চাব, শ্বেয়াৰ কৰিব আৰু পাৰিলে কমেণ্ট কৰি জনাব। আজিলৈ ইয়াতে সামৰিছোঁ, ধন্যবাদ।